Hello everyone, welcome back to my YouTube channel Home Decoration and Unboxing. আজি আকৌ মই আপোনালোকৰ ওচৰলৈ আনবক্সিংৰ আন এটা ভিডিও লৈ আহিছো। আহকচোন ভিডিওটো আৰম্ভ কৰো। ফাৰ্স্ট অফ অল আপোনালোকে চাওক ট্ৰাইপড 3110 মেড ইন চাইনা হয়। এই পেকেটত কেইবাটাও ইনষ্ট্ৰাকচন দিছে। আহক আমি চাও। ইয়াত দিছে চাওক ট্ৰাইপড 3110 3-way head bolt in level 4-sec aluminum legs quick lever lock এইকিটা বিষয়ে আমি বহলাই জানিম পিছলৈ। এতিয়া আহক আমি বক্সটো খুলো। বক্সৰ ভিতৰত কি আছে আমি চাও। আমি কভাৰ এটা পালো, লগতে মোবাইল হোল্ডাৰ এটা পালো। এটো মোবাইল হোল্ডাৰ হয় আৰু টাইপড আমাৰ এইটো হয়। টাইপডটো আপোনালোকে চাই লওক। মই টাইপডৰ ডেমো দেখুৱাম, আপোনালোকে চাই থাকক। এইটো মোবাইল লেভেল ইন্ডিকেটৰ হয়, এইটো এংগল চেঞ্জিং হয় আৰু এইকিটা নব হয় আৰু এইটো মোবাইল হোল্ডাৰ হয়। এতিয়া মই আপোনালোকক ডেমো দেখুৱাই আছো, আপোনালোকে চাই থাকক। এইকিটা কুইক লেভাৰ লক হয়। এইকিটা আমি হাইট উখ বা চাপৰ এনেদৰে আমি কৰিব পাৰো। আপোনালোকে চাওক যিকোনো যিটো হাইটত লাগে আপোনালোকে এইটো মিলাই লৈ লক কৰিব পাৰিব। এটো কুইক লেভেল লক হয়। এফালে চাই থাকক, এটো আৰু হাইট হ'ব। মই আপোনালোকক দেখুৱাই আছো ডেমো। কুইক লক হয়। মই তিনিটা লক কৰি দি আছো। লক কৰি দিয়াৰ পিছত মই এটো হাইটটো ওপৰত উঠাই দি আছো। আপোনালোকে চাই থাকক। এটো হাইটটো মই ওপৰত উঠাই দিছো। এটো এনেদৰে লগাই লব এফালে তলফালে দি। এইটো নবস এটা হয়। মোবাইল লেভেল ইন্ডিকেটৰ যেটো আছে তাৰ তলফালে নবস এখন দিছে আৰু ইয়াত মোবাইল হোল্ডাৰটো আমি ইয়াত লগাব চেষ্টা কৰিম। আপোনালোকে তলফালে অলপ ঘূৰাই লৈ মোবাইল হোল্ডাৰটো লগাই লব ধুনিয়াকে। অলপ টাইটকে লগাই লব, নহলে মোবাইল আকৌ পৰি যাবলৈ চান্স থাকি যায়। ভালদৰে লগাই লৈ আপোনালোকে এটো মোবাইল এংগল হয়, এটো কৰিলে আপোনালোকে যিকোনো ফালে আপোনালোকে এটো নিব পাৰিব। এতিয়া মই আপোনালোকক মোবাইল লগাই মই আপোনালোকক ডেমো দেখুৱাই আছো। এয়া মই মোবাইলটো লগাই আছো, আপোনালোকে চাই থাকক। মোবাইলটো এনেদৰে লগাই লৈ আপোনালোকে ইয়াত ভিডিও চাওক। আপোনালোকে ইয়া মোবাইল মই লগাই লৈছো আৰু মোবাইল এংগল চেঞ্জিং যেটো আছে এটো ধুনিয়াকে আপোনালোকে লগাই লৈ এটো আপুনি ঘূৰাব পাৰিব। চাৰিওফালে আপুনি ভিডিও কৰিব পাৰিব ধুনিয়াকে। আপোনালোকে এবাৰ চাওক। মই আকৌ এবাৰ আপোনালোকক একেবাৰে তলৰ পৰা দেখুৱাই দি আছো। আপোনালোকে চাব পাৰে ট্ৰাইপডটো কিমান ধুনিয়াকে হোল্ডিং হৈ আছে আৰু মোবাইলটো লাগি আছে। আপোনালোকে ইয়াত মোবাইলৰ বাদে আপোনালোকে DSLR হোল্ডিং কৰিব নোৱাৰিব। DSLRৰ ওজনটো বহুত বেছি হয়, সেইকাৰণে ইয়াত DSLR দিয়াৰ পিছত হয়তো এটো ভাঙি যাব পাৰে। আৰু এটো 30-40 ইঞ্চি মান হাইট হয় আৰু বাকি মোৰ বহুত কমফৰ্টেবল লাগিছে, বহুত ভাল লাগিছে। আৰু মই এটো পাৰচেজ কৰিছো 399 টকা দি মই পাৰচেজ কৰিছো। এমাউন্ট ইমান বেছি নহয়, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আজি মই এই ট্ৰাইপডৰ যোগেদি এটা ভিডিও শ্বুট কৰি আছো, আপোনালোকে ডেমোটো চাই লওক।